মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু বন্ধু বান্ধৱীসকল, তোমালোকে বাৰু কেতিয়াবা বেল দেখিছানে আৰু নাৰিকল দেখিছানে বা খাইছানে? আচৰিত নহ'বা, বেল আৰু নাৰিকল দেখিছানে খাইছানে কিয় সুধিছোঁ অকণ বুজিবলৈ চেষ্টা কৰাচোন। নাই বুজা? ঠিক আছে, ময়ে কৈ দিছোঁ। বেল বা নাৰিকলৰ বাকলিটো যেনেকুৱা টান, কিন্তু সেই টান বাকলিটো ভাঙি দিয়াৰ পিছত তাৰ ফলটো খাবলৈ যিদৰে সহজ বা উজু হৈ যায়, ঠিক তেনেদৰেই ইংৰাজী গ্ৰামাৰৰ টেন্স বোলা বিষয়টো এটা টান বিষয়। যেতিয়া আমি টেন্স ভালকৈ বুজি পাম, ভালকৈ বুজি পোৱাৰ পিছত ইংৰাজী গ্ৰামাৰ আৰু ক'বলৈ গ'লে সমগ্ৰ গোটেই ইংৰাজী বিষয়টোৱে আমাৰ কাৰণে সহজ হৈ পৰিব, একেবাৰে উজু হৈ পৰিব। তেতিয়া টান বুলিবলৈ বা কঠিন বুলিবলৈ একো নাথাকে। গতিকে ইংৰাজী গ্ৰামাৰৰ টেন্সৰ বিষয়ে আজি তন্ন তন্নকৈ আজি আমি শিকিম। অ'কে, চ' লেটছ ষ্টাৰ্ট। প্ৰথমতে জানি লওঁ আহা টেন্সৰ বিষয়ে অকণমান সৰু সুৰা কথা। হুৱেৰ ডাজ দ্য ৱৰ্ড টেন্স কাম ফ্ৰম? টেন্স শব্দটো ক'ৰ পৰা আহিছে? হোৱাট ইট মিনছ, ইয়াৰ অৰ্থ কি? দ্য ৱৰ্ড টেন্স কামছ ফ্ৰম দ্য লেটিন ৱৰ্ড টেম্পাছ হুইচ মিনছ টাইম। টেন্স শব্দটো লেটিন শব্দ টেম্পাছৰ পৰা আহিছে, ইয়াৰ অৰ্থ হ'ল কাল বা সময়। গম পাইছানে আমি যে কওঁ টেন্স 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 ক'ৰ পৰা আহিছে? টেন্স লেটিন শব্দ টেম্পাছৰ পৰা আহিছে আৰু ইয়াৰ অৰ্থ হ'ল সময় বা কাল। অ'কে, নেক্সট, হোৱাট ইজ এ টেন্স অৰ হোৱাট ডু ইউ মিন বাই টেন্স? টেন্স কাক বোলে বা টেন্স বুলিলে কি বুজা, মানে টেন্স টেন্স মানে কি? টেন্স ইজ দ্য টাইম ডেছক্ৰাইব বাই এ ভাৰ্ব শ্বোন বাই ইটছ গ্ৰামেটিকেল ফৰ্ম। তাৰমানে ব্যাকৰণৰ ৰূপ অনুযায়ী ক্ৰিয়া বা কাম এটা সম্পন্ন হোৱা নিৰ্দিষ্ট বা অনিৰ্দিষ্ট সময়কে টেন্স বুলি কোৱা হয়। আৰু চমুকৈ ক'বলৈ গ'লে ক্ৰিয়াৰ সময়কে টেন্স বোলে। তাৰমানে কিবা এটা কাম যিটো মুহূৰ্তত বা যিটো সময়ত হয় সেই সময়টোকে টেন্স বুলি কোৱা হয়। বুজি পাইছানে? মন কৰিবলগীয়া দুটামান কথা আছে, ভালকৈ জানি লোৱা। এই কথা দুটা বহুত দৰকাৰী। টেন্সেছ ইণ্ডিকেট ৱেডাৰ এন একশ্যন এক্টিভিটি অৰ ষ্টেট ইজ পাষ্ট প্ৰেজেণ্ট অৰ ফিউচাৰ। তাৰমানে যিকোনো কাম এটা অতীতত হৈছে, বৰ্তমানত হৈছে নে ভৱিষ্যতত সম্পন্ন হৈছে সেইটো টেন্সে প্ৰকাশ কৰে বা উল্লেখ কৰে। বুজি পাইছা? টেন্সে কি কৰে? কাম এটা কোনটো সময়ত হৈছে সেইটো উল্লেখ কৰে। নেক্সট, ভাৰ্বছ চেঞ্জেছ দেয়াৰ ফৰ্মছ একৰ্ডিং টু টাইম এণ্ড চ' উই হেভ ডিফাৰেণ্ট টেন্সেছ। সময় অনুযায়ী ক্ৰিয়াৰ ৰূপ সলনি হয়। তাৰমানে বেলেগ বেলেগ সময়ত ভাৰ্বৰ ৰূপটো বেলেগ বেলেগ হৈ যায়। সেইবাবে আমি বিভিন্ন প্ৰকাৰৰ টেন্স পাওঁ বা বেলেগ বেলেগ ধৰণৰ টেন্স পাওঁ। টেন্স কেইটা পাওঁ মুঠতে জানাই তোমালোকে, শুনিছানে নাই? মুঠতে আমি 12টামান টেন্স পাওঁ। 12টামান নহয়, একদম 12টা টেন্স পাওঁ। আৰু সেই 12টা টেন্সৰ শেষৰটো, একেবাৰে 12 নম্বৰ টেন্সটো আজিকালি ব্যৱহাৰ প্ৰায় নহয়। যি কি নহওক, আকৌ এবাৰ আমি টেন্সৰ কথা জানি লওঁ আহা। দেৰ আৰ 3 ফৰ্মছ অফ টেন্স ইন ইংলিছ গ্ৰামাৰ। ইংৰাজী ব্যাকৰণত মুঠ 3টা টেন্স আছে। আৰু সেই টেন্সকেইটা আজিকালি ক্লাছ 5-6ত পায়। প্ৰেজেণ্ট টেন্স মানে বৰ্তমান কাল, পাষ্ট টেন্স অতীতকাল, ফিউচাৰ টেন্স ভৱিষ্যৎকাল। এতিয়া আমি আলোচনা কৰিম প্ৰেজেণ্ট টেন্সৰ বিষয়ে। প্ৰেজেণ্ট টেন্সনো কি তাক বুজিবলৈ চেষ্টা কৰিম। ৱেন এ ভাৰ্ব শ্ব'জ এন একশ্যন হুইচ ইজ ডান ইন দ্য প্ৰেজেণ্ট টাইম, দ্য ভাৰ্ব ইজ ছেড টু বি ইন দ্য প্ৰেজেণ্ট টেন্স। মানে যি কাম বৰ্তমান সময়ত হোৱা বা হৈ আছে বুজাই তাকে প্ৰেজেণ্ট টেন্স বোলে। ভাৰ্বে টেন্স এটা কোনটো সময়ত হৈছে সেইটো উল্লেখ কৰে। যদি বৰ্তমান সময়ত হৈছে তেনেহ'লে ভাৱটো প্ৰেজেণ্ট টেন্সত আছে বুলি আমি গম পাওঁ। উদাহৰণ এটা লৈছোঁ, শিৱা প্লেইজ ফুটবল, শিৱই ফুটবল খেলে। ঠিক তেনেকৈ মই ভাত খাওঁ, ৰঘুৱে বেলটো বজায়, চৰাইয়ে উৰে, এনেকুৱা বিভিন্ন শ হাজাৰ হাজাৰ আমি উদাহৰণ ল'ব পাৰোঁ। কিন্তু কেৱল ইয়াত প্ৰেজেণ্ট টেন্সৰ এটা উদাহৰণ হিচাপে এটা উদাহৰণ লৈছোঁ। ইয়াৰ পিছলে আমি বহলভাৱে প্ৰেজেণ্ট টেন্স বহলভাৱে আলোচনা কৰিম। আৰু যেতিয়া প্ৰেজেণ্ট টেন্সৰ বিষয়ে বহলভাৱে আলোচনা কৰিম তেতিয়া প্ৰেজেণ্ট টেন্সৰ ভাগকেইটা আৰু তাৰ উদাহৰণ
আৰু তাৰ কনজুগেশ্যন ইত্যাদি সকলোখিনি বুজিম। কিন্তু এতিয়া আমি প্ৰেজেণ্ট টেন্স কি, পাষ্ট টেন্স কি, ফিউচাৰ টেন্স কি, সেইখিনিহে জানিলোঁ। আৰু সেই টেন্সবিলাকত কোনোবা এটা ভাৰ্ব কনজুগেশ্যন কৰিলে কেনে কেনে ৰূপ হ'ব পাৰে বা হয়, সেয়া আমি শিকিম এইটো ভিডিঅ'ত। অ'কে, চ' নেক্সট টেন্স, চৰি, নেক্সট টেন্সৰ আগতে আমি কনজুগেশ্যন কৰি লওঁ। কনজুগেশ্যন অফ টু প্লে ভাৰ্ব ইন প্ৰেজেণ্ট টেন্স, মানে প্ৰেজেণ্ট টেন্সত প্লে ভাৰ্বৰ ৰূপ কিদৰে ব্যৱহাৰ হয় বা কেনে কেনে ৰূপত আমি কনজুগেশ্যন পাম প্ৰেজেণ্ট টেন্সত কোনো এটা ভাৰ্ব। ইয়াত আমি টু প্লে ভাৰ্ব লৈছোঁ, আমি যিকোনো ভাৰ্ব ল'ব পাৰোঁ, ড্ৰিংক ল'ব পাৰোঁ, ডু ল'ব পাৰোঁ, আৰু কিবা ভাৰ্ব ল'ব পাৰোঁ। ভাৰ্বৰ লিষ্টত যিমান ভাৰ্ব পাওঁ প্ৰেজেণ্ট ফৰ্মৰ ভাৰ্ব, তাৰে যিকোনো এটা ল'ব পাৰোঁ। অ'কে, চ' পাৰ্চনৰ কথা তোমালোকে নিশ্চয় জানা, ফাৰ্ষ্ট পাৰ্চন, ছেকেণ্ড পাৰ্চন, থাৰ্ড পাৰ্চন, তিনিটা পাৰ্চন আছে ইংৰাজী গ্ৰামাৰত। আৰু এই তিনিটা পাৰ্চন ছিংগুলাৰ আৰু প্লুৰেল নাম্বাৰত বিভক্ত, মানে একবচন আৰু বহুবচনত বিভক্ত। এতিয়া আমি ফাৰ্ষ্ট পাৰ্চন, ছেকেণ্ড পাৰ্চন আৰু থাৰ্ড পাৰ্চনত প্লে ভাৰ্বটো প্ৰেজেণ্ট টেন্সত কেনেদৰে ৰূপ সলায় বা ৰূপ লয় সেইটো আমি বুজিবলৈ চেষ্টা কৰিম। চ' লেটছ চি, ফাৰ্ষ্ট পাৰ্চন আই প্লে, মানে মই খেলোঁ, ছিংগুলাৰ নাম্বাৰ। প্লুৰেল নাম্বাৰ উই প্লে, মানে আমি খেলোঁ। ছেকেণ্ড পাৰ্চন ইউ প্লে, মানে তুমি খেলা। ছেকেণ্ড পাৰ্চন প্লুৰেল নাম্বাৰ ইউ প্লে, মানে তোমালোকে খেলা। থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হি, চি, ইট, পিণ্টু, চুমি আৰু ৰীণা, টিনা, মীনা, ঢেৰ ক'ব পাৰি। মানে যিবিলাক শব্দ ছিংগুলাৰ হয়, ছাবজেক্ট হিচাপে ব্যৱহাৰ হয়, সেই সকলোবিলাক শব্দৰ পিছত প্ৰেজেণ্ট টেন্সত ভাৱটোৰ লগত এছ বা ই এছ বা আই ই এছ যোগ কৰিবলগীয়া, যোগ কৰিব লাগে। ইয়াত যেনেদৰে তোমালোকে দেখিছা প্লেজ, দেখিছানে, হি, চি, ইট, পিণ্টু, চুমি প্লেজ বুলি আছে। মানে এই গোটেইকেইটা থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ। আৰু এনেদৰে এই পৃথিৱীৰ যিমান ছিংগুলাৰ নাম্বাৰ শব্দ আছে, সেই শব্দবিলাক যেতিয়া ছাবজেক্ট হিচাপে ব্যৱহাৰ হ'ব, সেই ছাবজেক্টবিলাকৰ পিছত যিটো ভাৰ্ব ইউজ হ'ব প্ৰেজেণ্ট টেন্সত, সেই ভাৱটো প্ৰেজেণ্ট ফৰ্মতে থাকিব, কিন্তু ভাৱটোৰ লগত এছ, ই এছ বা আই ই এছ লগ লগাই দিবলগীয়া হয়। সেইটো গ্ৰামাৰৰ নিয়ম। কিন্তু প্লুৰেল নাম্বাৰটো চোৱা, থাৰ্ড পাৰ্চন প্লুৰেল নাম্বাৰ দে প্লে, ইয়াত অকল দে আছে। যদিও এটা কথা তোমালোকে জানি লোৱা, ঠিক আগৰ যেনেকৈ ছিংগুলাৰ নাম্বাৰত মই কৈছোঁ যে এই পৃথিৱীত যিমান শব্দ আছে, এটা বুজোৱা শব্দ আছে, মানে ছিংগুলাৰ নাম্বাৰত লিখিব পৰা ছাবজেক্ট আছে, সেই সকলোবিলাক ছাবজেক্টৰ পিছত প্ৰেজেণ্ট টেন্সত ভাৱটো, যিটো ভাৰ্ব ইউজ কৰা হয় সেই ভাৰ্বৰ লগত যিদৰে এছ, ই এছ, আই এছ যোগ হয়, প্লুৰেল নাম্বাৰ ঠিক তেনেকেতেই মনত ৰাখিবা, প্লুৰেল ছাবজেক্টটো প্লুৰেল হৈ যাব পাৰে। ধৰি লোৱা ইয়াত দ্য বয় লিখিছিলা, দ্য বয়জ হৈ গ'ল, বা দ্য ডগ আছিলে, দ্য ডগছ হৈ গ'ল, বা দ্য বুক আছিলে, দ্য বুক আছিলে, দ্য বুকছ হৈ গ'ল। তো ইয়াত ভাৰ্বটো চেঞ্জ নহয়, ইয়াত ভাৰ্বটো চেঞ্জ নহয়, প্ৰেজেণ্ট ফৰ্মতে থাকিব আৰু ইয়াৰ লগত এছ, ই এছ বা আই ই এছ নেলাগে। তাৰমানে চিধা চিধিকৈ ক'বলৈ গ'লে কনজুগেশ্যন অফ টু প্লে ভাৰ্বৰ প্ৰেজেণ্ট টেন্সত কেৱল থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰতহে ভাৰ্বৰ লগত এছ লাগিব পাৰে বা ই এছ বা আই ই এছ লগ লাগিব পাৰে। ইফ দ্য ছাবজেক্ট অফ এ চেণ্টেন্স ইজ থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ ইন প্ৰেজেণ্ট টেন্স, যদি প্ৰেজেণ্ট টেন্সত ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হয়, দ্য মেইন ভাৰ্ব, মানে ভাৰ্ব ওৱান, বেষ্ট ফৰ্ম অফ ভাৰ্ব বুলিও যাক কয়, অফ দেট চেণ্টেন্স অলৱেজ টেক্স এছ, ই এছ অৰ আই এছ। মানে বৰ্তমানৰ কালৰ কোনো এটা বাইকৰ কৰ্তাটো, ছাবজেক্টটো যদি তৃতীয় পুৰু একবচন হয়, তেন্তে সেই বাইকটোৰ মুখ্য ক্ৰিয়াটোৰ, মানে মূল ভাৱটোৰ লগত সদায় এছ, ই এছ বা আই ই এছ যোগ হয়। এইটো গ্ৰামাৰৰ নিয়ম, মনত ৰাখিবা। কনজুগেশ্যন প্ৰেজেণ্ট টেন্সত কনজুগেশ্যন কৰোঁতে, প্লে ভাৰ্বৰ কনজুগেশ্যন কৰোঁতে আমি কি পালোঁ, এটাই নতুন কথা ইয়াত শিকিবলৈ পালোঁ যে প্ৰেজেণ্ট ফৰ্মতো, প্ৰেজেণ্ট টেন্সতো ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম থাকিবই লাগে, কিন্তু থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰত এছ, ই এছ বা আই ই এছ লগ লগাব লাগে বা লগ লাগে। মনত থাকিবনে, থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰৰ লগত এছ, মানে ভাৰ্বৰ লগত থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ ছাবজেক্ট হ'লে তাৰ পিছত বহা ভাৱটোৰ লগত এছ, ই এছ বা আই ই এছ যোগ কৰিব লাগে। এইটো গ্ৰামাৰৰ নিয়ম, ইংৰাজী গ্ৰামাৰৰ নিয়ম। অ'কে, চ' লেটছ ৰিমেম্বাৰ দিছ থিং, ইটছ ভেৰি ভেৰি ইম্পৰ্টেণ্ট।
এতিয়া আমি পাষ্ট টেন্স বুজি লওঁ। পাষ্ট টেন্স অসমীয়াত যাক অতীত বা ভূতকাল বুলিও কয়। When a verb shows an action that is done in past time, in the past time, the verb is said to be in the past tense. যি কাম ইতিমধ্যে হৈ গৈছে বা হৈ আছিল তাকে past tense বোলে। গম পাইছেনে? মানে সেন্টেন্স এটাৰ ভাৱটোৱে যেতিয়া past tenseৰ সময় দেখুৱায় তেন্তে সেইটোৱে past tense। যেনে আই ৱেণ্ট টু তেজপুৰ ইয়েষ্টাৰডে, মই যোৱাকালি তেজপুৰলৈ গৈছিলোঁ। এই বাক্যটো যে চিম্পল পাষ্ট টেন্সৰ, এইটো বুজিবলৈ আমি একেবাৰে কষ্ট কৰিবলগীয়া নাই। ইয়াৰ শব্দ আছে চোৱা, এনেকুৱা বহুত শব্দ আছে। ইয়েষ্টাৰডে, ইয়েষ্টাৰডে দেখিছানে? ইয়েষ্টাৰডে নিচিনা আৰু কিছুমান শব্দ আছে, যেনে এগো, বিফ'ৰ, ৰিচেণ্টলি, লাষ্ট নাইট। এইবিলাক শব্দ দেখিলেই জানিবা যে সেই চেণ্টেন্সটো পাষ্ট টেন্সৰ হয়। অ'কে, নেক্সট ইয়াৰ আমি ইয়াতে কনজুগেশ্যন কৰিম, মানে কনজুগেশ্যন অফ প্লে ভাৰ্ব ইন পাষ্ট টেন্স। প্লে ভাৰ্বটোকে এইবাৰ আমি পাষ্ট টেন্সত কনজুগেট কৰি চাওঁ। ফাৰ্ষ্ট পাৰ্চন আই প্লেড, আই প্লেড মানে মই খেলিছিলোঁ, ছিংগুলাৰ নাম্বাৰ, প্লুৰেল নাম্বাৰ উই প্লেড, আমি খেলিছিলোঁ। অসমীয়া বাক্যৰ ভাৱটো মন কৰিছানে? মই খেলিছিলোঁ, আমি খেলিছিলোঁ। ছেকেণ্ড পাৰ্চন ইউ প্লেড, ছিংগুলাৰ নাম্বাৰ তাৰমানে তুমি খেলিছিলা, প্লুৰেল নাম্বাৰ ইউ প্লে, তোমালোকে খেলিছিলা। থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হি, চি, ইট, পিণ্টু, চুমি, প্লেড এটচেট্ৰা। আৰু থাৰ্ড পাৰ্চন প্লুৰেল নাম্বাৰ দে প্লে, দেখিছানে? তেওঁলোকে খেলিছিল। এতিয়া এটা কথা ভালকৈ বুজি লোৱা, যে পাষ্ট টেন্স যেতিয়া আমি কোনোবা এটা বাক্য লিখিম পাষ্ট টেন্সত, তাৰ ভাৱটো সদায় পাষ্ট ফৰ্মত থাকিব লাগিব। ইয়াত ভাৱটোৰ পাষ্ট ফৰ্মত আছে প্ৰত্যেকটো পাৰ্চনতে, ছিংগুলাৰ নাম্বাৰতে হওক বা প্লুৰাল নাম্বাৰতে হওক। অ'কে, ফাৰ্ষ্ট পাৰ্চনে হওক বা ছিংগুলাৰ নাম্বাৰে হওক বা থাৰ্ড পাৰ্চনে হওক, সকলোতে প্লেড, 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 প্লেড ইউজ হৈছে, তাৰমানে ভাৰ্বৰ পাষ্ট ফৰ্ম ইউজ হৈছে। তাৰমানে চিধা চিধি ক'বলৈ গ'লে পাষ্ট টেন্সত ভাৰ্বৰ পাষ্ট ফৰ্ম ব্যৱহাৰ কৰিব লাগে, মনত থাকিবনে? প্ৰেজেণ্ট ফৰ্মত ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম, ভাৰ্বৰ লিষ্টত পোৱা প্ৰেজেণ্ট ফৰ্ম, থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ যেতিয়া হ'ব তেতিয়া ভাৰ্বৰ লগত প্ৰয়োজন সাপেক্ষে এছ, ই এছ বা আই এছ, সেইটো প্ৰেজেণ্ট ফৰ্মত, প্ৰেজেণ্ট টেন্সত। কিন্তু পাষ্ট টেন্সত ভাৰ্বৰ পাষ্ট ফৰ্ম। নেক্সট আমি ফিউচাৰ টেন্স চাওঁ। ফিউচাৰ টেন্স ভৱিষ্যত কাল। হুৱেন এ ভাৰ্ব শ্ব'জ এন একচন হুইচ উইল বি ডান ইন দ্য ফিউচাৰ টাইম, দ্য ভাৰ্ব ইজ ছেড টু বি ইন দ্য ফিউচাৰ টেন্স। ভাৰ্বটোৱে ফিউচাৰ সময় যদি প্ৰকাশ কৰে সেয়াই ফিউচাৰ টেন্স, মানে যিবোৰ কাম পাছত হ'ব বা ভৱিষ্যতে সম্পাদিত হ'ব তেনেবোৰ কামকে ফিউচাৰ টেন্স বুলি। উদাহৰণস্বৰূপে আই শ্বেল বাই এ মোবাইল টুমৰো, অহাকালি মই এটা মোবাইল কিনিম। ইয়াত টুমৰো শব্দটো দেখিছানে? টুমৰো শব্দটো তোমালোকে ভালকৈ চাই লোৱা আৰু বুজি লোৱা। টুমৰো, শ্বৰ্টলি, এনেকুৱা ধৰণৰ শব্দবিলাকে, বা নেক্সট মানডে যদি দিয়া থাকে বা সময় দিয়া থাকে বাই 5 PM তেনেকুৱা ধৰণৰ, এইবিলাক শব্দই চেণ্টেন্সটো ফিউচাৰ টেন্সত থকা বুলি বুজায়। আৰু অসমীয়া বাক্যৰ যদি ক্ৰিয়াৰ কথা কওঁ তেনেহ'লে ক্ৰিয়াবিলাক চাবা, ক্ৰিয়া অসমীয়া বাক্য বুজিবলৈ মানে ফিউচাৰ টেন্সত আছে নাই, ভৱিষ্যত কালত আছে নাই বুজিবলৈ বহুত সহজ। ইয়াত কিনিম শব্দটো দেখিছেনে? কি, নি, ম আছেনে? যিবিলাক ক্ৰিয়াৰ শেষত ম আৰু ব থাকে বা যিবিলাক বাক্যৰ ক্ৰিয়াত ম আৰু ব থাকে সেই সকলোবিলাক বাক্যই ভৱিষ্যত কালৰ বাক্য বুলি জানি যাবা। এই মটো ইয়াত যে ম দেখিছা, এই মটো আমি ইংৰাজীত ব্যৱহাৰ কৰিবলৈ, বুজাবলৈ মটো বুজাবলৈ চেল ব্যৱহাৰ কৰিব লাগে। কেতিয়াবা ব পাম নে তেওঁ বজাৰলৈ যাব, সেই বটো বুজাবলৈ উইল ব্যৱহাৰ কৰিব লাগে। গতিকে পুনৰ এটা কথা মই কৈছোঁ, মনত ৰাখিবা, যিবিলাক বাক্যৰ অসমীয়া বাক্যৰ ক্ৰিয়াটো, অসমীয়া বাক্যৰ ক্ৰিয়াটো একেবাৰে শেষৰ আখৰটো ম বা ব হয়, সেই গোটেইবিলাক বাক্য ফিউচাৰ টেন্সৰ বা ভৱিষ্যতকালৰ বাক্য। অ'কে, নাও লেটছ চি
हाउ द कन्जुगेशन इज फर्म इन फ्यूचर टेन्स, कन्जुगेशन केनेदरे फर्म होइसे बा कन्जुगेशन प्ले वर्बर की दरे रूप लैसे यात बेलेक बेलेक पर्सनर लगत हेतु आमी बुझिबले चेष्टा करू। फर्स्ट पर्सन सिंगुलर नंबर आई शैल प्ले, ता माने मय खेलिम, प्लुरल नंबर वी शैल प्ले, देखि जाने आई शैल प्ले वी शैल प्ले, ता माने फर्स्ट पर्सन सिंगुलर नंबर हक प्लुरल नंबर हक दुइटार लगते मूल वर्बर आगत शैल व्यवहार करिबो लागि, मूल वर्बर लगत मूल वर्बर आगफाले शैल व्यवहार करिबो लागि। सेकेंड पर्सन यू विल प्ले, तुमी खेलिबा, सिंगुलर नंबर, प्लुरल नंबर यू विल प्ले, তাৰমানে দুইটা নাম্বাৰতে একেধৰণে ব্যৱহাৰ হৈছে, তুমি খেলিবা তোমালোকে খেলিবা। তাৰমানে ছেকেণ্ড পাৰ্চনতো ফিউচাৰ টেন্সৰ ছেকেণ্ড পাৰ্চন থাকিলেও, ফিউচাৰ টেন্সত ছেকেণ্ড পাৰ্চন থাকিলেও ভাৱটোৰ আগত আমি উইল ব্যৱহাৰ কৰিব লাগিব। ছিংগুলাৰ নাম্বাৰ হ'লেও উইল ব্যৱহাৰ কৰিব লাগিব, প্লুৰেল নাম্বাৰ হ'লেও উইল ব্যৱহাৰ কৰিব লাগিব। ঠিক তেনেদৰে থাৰ্ড পাৰ্চনতো চোৱা, হি চি ইট পিণ্টু চুমি উইল প্লে এটচেট্ৰা, सिंगुलर नंबर, प्लुरल नंबर दे विल प्ले। एतिया कथाटो स्पष्टके बुझि जा, बुझिबले चेष्टा करा, मन राखिबले चेष्टा करा। फर्स्ट पर्सन फ्यूचर टेन्सत सब्जेक्ट टू जेतिया फर्स्ट पर्सन होय, आई होय सिंगुलर नंबर बा उई होय, तेतिया मूल वर्बर आगत शैल व्यवहार करिबो लागे फ्यूचर टेन्स बुझाबोले। सेकेंड पर्सन आरु थर्ड पर्सनत मूल वर्बर लगत, मूल वर्बर लगत नहय, मूल वर्बर आगफाले উইল ব্যৱহাৰ কৰিব লাগে। ইয়াত দেখিছেনে, এয়া ছিংগুলাৰ নাম্বাৰ, ছেকেণ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ উইল প্লে, ইউ উইল প্লে, প্লুৰেল নাম্বাৰ ইউ উইল প্লে, হি চি ইট পিণ্টু চুমু উইল প্লে, থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ আৰু প্লুৰেল নাম্বাৰ দে উইল প্লে। তাৰমানে ছেকেণ্ড পাৰ্চন থাৰ্ড পাৰ্চন যিয়ে নাম্বাৰ নহওক, ছিংগুলাৰ হওক প্লুৰেল হওক, দুইটাৰে লগত উইল লাগিব, কেৱল ফাৰ্ষ্ট পাৰ্চন ছিংগুলাৰ নাম্বাৰ আৰু প্লুৰেল নাম্বাৰৰ ক্ষেত্ৰতহে চেল ব্যৱহাৰ কৰিব লাগিব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আমি টেন্সৰ বিষয়ে বুজিলোঁ, টেন্সৰ টেন্স শব্দটো ক'ৰ পৰা আহিছে আৰু টেন্স মানে কি, বা টেন্স বুলিলে আমি কি বুজি পাওঁ, টেন্স কেইটা আছে, এইখিনি আমি বুজিলোঁ। আৰু ইয়াৰ পিছত আকৌ এটা আমি ভিডিঅ' পাম, সেই ভিডিঅ'টোত আমি টেন্সৰ সবিশেষ শিকিম।